Welcome to Mission APSC AE YouTube channel. আজি আমি ডিসকাস কৰিবলৈ লৈছো APSC জুনিয়ৰ ইঞ্জিনিয়াৰ যেটো অনলাইন সিভিল ক্লাছ আমি লঞ্চ কৰিছিলো Mission APSC AE YouTube চেনেলৰ ফালৰ পৰা এই অনলাইন ক্লাছৰ এটা ক্লাছ টেষ্ট কণ্ডাক্ট কৰা হৈছিল বহুত ষ্টুডেন্টে এপিয়াৰ কৰিছিল ক্লাছ টেষ্টত এই ক্লাছ টেষ্টৰ সলিউশনছ আজি তোমালোকৰ কাৰণে আগবঢ়াইছো যদি ভিডিওটো চাই তোমালোকে উপকৃত হোৱা বুলি ভাবা দেন ভিডিওটো শেয়াৰ কৰি দিবা লাইক কৰিবা চেনেলটো এণ্ড সাবস্ক্ৰাইব কৰি দিবা চেনেলটো সো ইয়াতে যিসকলে প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চনছ পেপাৰ বিচাৰি আছিল সিভিল ইঞ্জিনিয়াৰিং ৰিলেটেড নাইবা জিকে সেকশনৰ হওক বা APSC প্ৰিলিমছত যিখিনি সিভিল ইঞ্জিনিয়াৰিংৰ কোৱেশ্চনছ আহিছিল সেইখিনি সো তেওঁলোকে এই পেপাৰখিনি বাই কৰিব পাৰিবা সো তাৰ কাৰণে মই ডেসক্ৰিপচন বক্সত আৰু কমেন্ট সেকশনত লিংক প্ৰভাইড কৰিম তাতে গৈ পেলাই তোমালোকে পেপাৰখিনি বাই কৰি ল'ব পাৰিবা আৰু এই পাৰ্টিকুলাৰ কোৰ্সটো যদি এতিয়াও তোমালোকে জয়েন হ'ব বিচাৰা তেতিয়া এই পাৰ্টিকুলাৰ হোৱাটছএপ নম্বৰটোত মেছেজ কৰিবা নতুবা এই যেটো কন্টেক্ট মেইল আইডি আছে তাতে কন্টেক্ট কৰিব পাৰা আৰু কোৰ্সটো অলৰেডি 7 আগষ্টৰ পৰা ষ্টাৰ্ট হৈছে সো এই কোৰ্সটোত ক্লাছ টেষ্ট 1ত আমি চেপ্টাৰ নম্বৰ 1 ফ্ৰম সয়েল মেকানিক্স কভাৰ কৰিছিলো আৰু তাতে বেসিক্যালি ইন্ট্ৰোডাকশনছ অফ সয়েলছ অৰিজিন অফ দা সয়েল তাৰ পিছতে আমি চাইছিলো ইনডেক্স প্ৰপাৰ্টিজ সেই গোটেইখিনিৰ ওপৰত বেছিছ কৰি এটা ক্লাছ টেষ্ট কণ্ডাক্ট কৰা হৈছিল সো আমি ক্লাছ টেষ্টটো কি কোৱেশ্চনছ আহিছিল একবাৰ চাই লওঁ আহা সো টোটাল 20টা কোৱেশ্চনছ আছিল এই নেগেটিভ মাৰ্কিং ৰখা নাছিল সো ইয়াতে ফাৰ্স্ট কোৱেশ্চনছটো আহিছিল কি select the correct range of density index মানে ID ৰ ভ্যালুটো দি আছে density index সবে পঢ়িছিলা মই ক্লাছতো পঢ়াইছিলো কি density index is nothing but ID আৰু ইয়াক আমি 3-4টা টাৰ্মেৰে ডিনোট কৰিব পাৰো we can denote is relative density or degree of density or density index so গোটেইটা একেটাই বুজায় so ইয়াৰ ৰেঞ্জটো দি আছে so if you remember the formula density index is nothing but E max divided by E max minus E minimum divided by E max minus E minimum আৰু ওপৰত আছে এটো E natural minimum নহয় E natural মানে ন্যাচারাল ভয়েড রেশিওটো ইনটু 100% যদি আমি পার্সেন্টেজ লিখো এটা সোয়া ইফ আমাৰ যদি ই ন্যাচারাল যেটো ভয়েড রেশিও হয় হেতু যদি ই ম্যাক্সৰ সমান হৈ যায় মানে কি সয়েলটো পুৰা ইউ ক্যান সে লুজেস কন্ডিশন আহিলে লুজেস কন্ডিশনত অহা মানে কি ভয়েড রেশিও ম্যাক্সিমাম হ'ব বহুত ভয়েডস খালি থাকিব সো দ্যাট ইজ কল্ড লুজেস সিস্টেম তেতিয়া ই ন্যাচারাল টু ই ম্যাক্সিমামৰ সমান হৈ যাব যদি ই ন্যাচারাল টু ই ম্যাক্সিমামৰ সমান হৈ যায় সো ই ম্যাক্সিমাম মাইনাস ই ম্যাক্সিমাম মাইনাস ই ম্যাক্সিমাম দ্যাট মিন্স 0 সো ওপৰ টাৰ্মটো 0 আহি গ'ল সো lowest value of ID is 0 আৰু 0 হ'ব পাৰে so greater than equal হৈ গ'ল তাৰ আগত আহি গ'ল ID এতিয়া maximum limit টো আমি কেনেকৈ চাম E natural E minimum হ'ব পাৰে কেতিয়াবা that is the soil is in you can say densest in condition য'ত minimum voids আছে পুৰা কম্পেক্ট কৰি ৰখা হৈছে soil টো so তেতিয়া আমাৰ কি হ'ব E natural হৈ যাব E minimum ৰ সমান যেতিয়া E natural E minimum ৰ সমান হৈ যাব obviously ওপৰ টাৰ্মটো E max minus E minimum আৰু তলৰ টাৰ্মটো হৈছে E max minus E minimum that means 1 that means maximum limit আমাৰ 1 হ'ব পাৰে so আমাৰ correct answer option number D that is 0 greater than equal density index greater than equal 1 okay so next question to so what is the next questions that is a saturated sand sample has a dry unit weight of you can say 18 kilonewton per meter cube G is 2.65 and unit weight of the water is 10 kilonewton per meter square the water content of the soil আমাক সুধি আছে water content কেনেকৈ আমি ডিটাৰমাইন কৰিম তো saturated sand sample দিছে saturated sand মানে কি গোটেই ভয়েডস খিনি এয়াৰ ওয়াটাৰৰ দ্বাৰা fulfill হৈ আছে ৰাইট গোটেই ভয়েডস খিনি ওয়াটাৰ দ্বাৰা যদি ফুলফিল হয় ডিগ্ৰী অফ স্যাচুৰেশনস it is given as 1 so ফাৰ্স্ট আমি সেই কথাটো গম পালো কি ডিগ্ৰী অফ স্যাচুৰেশন টো কি হৈছে 1 দিয়া আছে নেক্সট ইউনিট ওয়েট ড্ৰাই ইউনিট ওয়েট টো আমাক দিয়া আছে ঠিক আছে দ্যাট ইজ গামা ডিৰ ভ্যালুটো আমাক দিয়া আছে তাৰ পিছতে জি ৰ ভ্যালুটো দিয়া আছে তাৰ পিছতে লগতে আমাক এটা ভ্যালু দিয়া আছে দ্যাট ইজ unit weight of the water that is gamma w value to আমাক দিয়া আছে okay so here see কেনেকৈ আমি কৰিম if you remember one formula which we have discussed in the class that is gamma d so dry unit weight is nothing but we can say specific gravity of the solids into gamma w that is unit weight of the water divided by 1 plus e so yate so we have gamma d ami gamma d value jano because it is given as 18 kilonewton per meter cube g value dia ase 2.6 gamma w value to 10 dia ase so from here we can determine the e value keneke uliam 18 asila gamma d value g value to asile 2.65 tar pisote gamma w value to 10 yat mention kori dise 1 plus e so a equation to so di solve kora jeto e to eta ase unknown okole etai unknown ase we can find the value of e or e value to hoy jabo 0.472 right so once we get the value of 0.472 so we can remember one formula that is Sewak formula S is equal to WG right so I know the value of G I know the value of S I know the value of E যেটো আমি এটা derive কৰিলো so I can find the water content so এনেকৈ যদি কৰা S ৰ ভ্যালুটো মানে saturated sand S is nothing but 1
ভইড ৰেচিঅ' আমি পালোঁ 0.472 তাৰপিছতে ৱাটাৰ কণ্টেণ্ট আমি নাজানো we have to determine আৰু জিৰ ভ্যালুটো আমাক দিয়া আছে 2.65 from here যদি তোমালোকে কৰি চোৱা then you will get 0.178 আৰু এটা যদি পাৰ্চেন্টেজত লিখা 17.8% so option B is the correct answer I hope তোমালোকে বুজি পাইছা in the next question to চোৱা next questionত কি সুধিছিলে let me move to next question yes next question to এটা সহজ প্ৰশ্ন সুধিছিল that is a pores of soils are completely filled by air এয়াৰৰ দ্বাৰা যদি গোটেই সইলটো ফিল হৈ থাকে তেতিয়া আমি কি বুলি কওঁ আমি আগতে পঢ়িছিলোঁ কি টু ফেজ সিস্টেমত কি হয় গোটেই ভয়েসখিনি এয়াৰে ফিল আপ হৈ থাকে আৰু তলত থাকে আপোনাৰ সইল সলিডছ থাকে তলত ৰাইট সো হেতুক আমি কম ড্ৰাই সইল বিকজ তাতে কোনো পানী নাথাকে যেতিয়া ওয়াটাৰ থাকে তেতিয়া আমি স্যাচুৰেটেড টাৰ্মটো আহো ওয়াটাৰ থাকিলে স্যাচুৰেটেড টাৰ্মটো আহো যেটো ওয়াটাৰ নাই স্যাচুৰেটেড টাৰ্মটো ডাইৰেক্ট কেনসেল ওয়েট সইলত এয়াৰো থাকে সলিডো থাকে মানে কিছুমান ভয়েস পানীৰে ফিল আপ হৈ আছে আৰু কিছুমান ভয়েসত এয়াৰছ আছে সো ওয়েট সইলো নহয় সো অনলি আমাৰ গোটেইখিনি এয়াৰে আছে বা ইউ কেন সে ড্ৰাই সইল যেটো আমি ওভেনৰ পৰা যেটো সইল উলিয়াই আনো দ্যাট ইজ কল্ড ড্ৰাই সইল সো অপশন সি ইজ দ্য কাৰেক্ট আনসাৰ নেক্সট মুভ টু কোৱেশ্চন নম্বৰ 4 কোৱেশ্চন নম্বৰ 4 ত আমি কি সুধিছিলো see water content of the soil so water content of the soil here range to hodisilo so if you see the definition of water content is nothing but weight of water divided by weight of solids aru moi class ote bujaisilo ki weight of water jitu hoy he water to solid khinir water ke beshi hobo pare panir weight suppose enuka eta particles hoy enuka eta soil sample ase jot amar solid particles bahut kom ase suppose 3 4 5 6 taman solid particle ase aru pani bahut ase weight of water bahut ase that means weight of water can be greater than weight of solid jodi weight of water upor term to jodi dangor hoy as compared to weight of solid so ketia ba kisuman conditionot water content 100 tot koyo beshi hobo pare mane ki jodi yar value to weight of water value to ami beshi pau weight of solid ke obviously the value will be 1 greater than 1 aru percentage likhile greater than 100% ahibo so option D is the correct answer I hope tumaloke buji paisa next coming to next question pai hude enuka type of questions he question to thudise liquid limit dia ase and plastic limit dia ase so sobe generally ki koribo plastic index or formula to jar monot thakibo WL - WP kori dibo liquid limit to amak dia ase kiman 20% or plastic limit 25% or answer to -5 di dibo but moi jetia pahaisilo tumalok koisilo ki plastic index ketiao negative term hobo nwaribo it should be positive aru moi pahaisilo ki solid or khetrot liquid limit or plastic limit eketa line not coincide kore that means WL or WP value eke hoy aru IP to 0 hoy right so jodi enuka dhonor condition ahe 20% plastic limit to jodi dangor dekhai generally plastic limit soil or liquid limit totke dangor hobo nware but jodi tenuka questions tot ahe then we will go for the answer 0 because ami negative ot plastic index represent koribo nwaru so we always go for the answer 0 aru 0 holoni jodi ya non plastic soil thakile tetia ami hetot correct logalu eta okay so this is the question number I guess 4 or 5 okay next question number tar pisor question to ki ahisile sailo thik ase next question to amak ahisile void ratio dia ase water content dia ase specific gravity dia ase degree of saturation amak uliabole dise obviously simple ami jano sevagor formula to S = WG degree of saturation is we have to find e value to amak dia ase void ratio 0.67 water content or value to amar point dia ase 0.188 g value to amak dia ase 2.68 jodi eto solve kora so ultimately you will get S = 0.752 aru jodi percentage likha 75.2% is the you can say degree of saturation so correct answer is none of the above option D is the correct answer next coming to next question ami saisilo density index or formula to olob agote density index mane ki e ratio of E max minus E natural divided by E max minus E minimum so ete ki represent kore hudi ase so yeta option ase series strength of the clay percentage of the voids relative compactness so yete swa E max mane ki soil is in you can say E maximum ketia hobo jetia soil to loosest state ot thakibo right soil tor voids bilak jetia beshi thakibo aru E minimum ki bujay soil to densest state ot thakibo mane bahut dense thakibo bahut compact thakibo that means a particular parameter te amak dekhai ase ki amar relative compactness kiman hobo with respect to loosest state or with respect to its densest state aru E mane ki asle natural water content orthat natural void ratio to kiman deviate hoy soil to jetia loosest state ot thakibo ba soil to jetia pura compacted stage ot thakibo ba in other word densest state ot thakibo that means it is indicate the relative compactness so option C is the correct answer so coming to next part ami discuss koru next part ot hodise which is the quickest method for determining the water content so ami water content determine koribole kuntu sobotke quickest method hisabe ami use koru so eto pai exam ot ahi thake that is calcium carbide method kyo in calcium carbide method ot ami calcium carbide jitu chemical he chemical to soil sample or logot ki koru di diu that is water logot ami
সয়েল স্যাম্পলৰ যিখিনি পানী আছে যিখিনি ৱাটাৰ আছে সেইখিনিৰ লগত আমি ৰিয়েক্ট কৰিবলৈ দিওঁ আৰু বেছড অন দিছ ৰিয়েকশ্যন কি হয় ইথিলিন গেছ উৎপন্ন হয় সো ইথিলিন গেছ যেতিয়া উৎপন্ন হ'ব বা ইথিলিন গেছ যেতিয়া ফৰ্মেশ্যন হ'ব ফৰ্মেশ্যন হোৱাৰ লগে লগে কি হ'ব ই কুইকলি ফৰ্মেশ্যন হৈ যায় লগে লগে আৰু ফৰ্মেশ্যন হোৱাৰ লগে লগে এই ইথিলিন গেছটোৱে কিমান প্ৰেছাৰাইজ কৰিছে সেইটোৰ ওপৰত বেচিছ কৰি পেলাই উই ডিটাৰমাইন দ্য ৱাটাৰ কণ্টেণ্ট ডেটছ ৱাই যিহেতু এটা কেমিকেল ৰিয়েকশ্যন বহুত জল্দি হৈছে এজ কম্পেয়াৰ টু অভেন ড্ৰাইং মেথডত উই আৰ ইউজিং অভেন ৰাইট চ' তাতে 24 আৱাৰ্ছ ৰাখিব লাগে চ' চবতকৈ স্পীড সোনকালে ৰিজাল্ট দিয়ে কেলছিয়াম কাৰ্বাইড মেথড বাট এইটো একুৰেট নহয় যদি সোধে কুৱেশ্যনটোত যে একুৰেট মেথড দেন আমি অভেন ড্ৰাইং মেথডক কাৰেক্ট দিম চ' ইয়াতে অপশ্যন নম্বৰ D2 ডেট ইজ কেলছিয়াম কাৰ্বাইড মেথডটো কাৰেক্ট হ'ব দেন কামিং টু নেক্সট কুৱেশ্যন আমি নেক্সট কুৱেশ্যনটো ডিছকাছ কৰোঁ নেক্সট কুৱেশ্যনত আমাক সুধিছে দ্য ৰেঞ্জ অফ ৱাটাৰ কণ্টেণ্ট বিটুইন লিকুইড লিমিট এণ্ড প্লাষ্টিক লিমিট ইজ কল প্লাষ্টিক ইণ্ডেক্স য়েছ আমি প্লাষ্টিক ইণ্ডেক্সৰ ফৰ্মুলাটো পাইছোঁ WL - WP চ' অপশ্যন এটো কাৰেক্ট হয় তাৰ পিছৰকেইটা চাওঁ দ্য ৰেচিঅ' অফ লিকুইড লিমিট মাইনাছ নেচাৰেল ৱাটাৰ কণ্টেণ্ট ডেট ইজ WL - W নেচাৰেল ডিভাইডেড বাই প্লাষ্টিচিটি ইণ্ডেক্স ডেট ইজ IP সেইটো কি কয় কনচিষ্টেঞ্চি ইণ্ডেক্স কয় আমি পঢ়িছিলোঁ কনচিষ্টেঞ্চি ইণ্ডেক্সৰ ফৰ্মুলাটো চ' এইটো হয় কাৰেক্ট হয় চ' অপশ্যন A B দুইটা কাৰেক্ট চিটোত কি কৈছে দ্য ৰেচিঅ' অফ নেচাৰেল ৱাটাৰ কণ্টেণ্ট মাইনাছ ইজ প্লাষ্টিক লিমিট টু প্লাষ্টিক ইণ্ডেক্স মানে W নেচাৰেল মাইনাছ WP ডিভাইডেড বাই IP সেইটোক আমি কওঁ লিকুইড ষ্টেট অৰ্থাৎ লিকুইডিটি ইণ্ডেক্স থাকিলে ওপৰৰ টাৰ্মত WL নাহে আৰু কনচিষ্টেঞ্চি ইণ্ডেক্স থাকিলে ওপৰৰ টাৰ্মত WP ডেট ইজ প্লাষ্টিক ষ্টেজ নাহে গোটেই তিনিটা ফৰ্মুলা কাৰেক্ট হয় চ' আমাৰ কোনটো কাৰেক্ট হ'ব অল অফ দ্য এবভ ইজ দ্য কাৰেক্ট এনচাৰ দেন কামিং টু দ্য নেক্সট কুৱেশ্যন সুধিছে কি দ্য UCS অফ আনডিষ্টাৰ্ব চেম্পল টু দ্য UCS অফ ৰিমল্ডেড চেম্পল মানে আমি ডিষ্টাৰ্ব কৰা চেম্পলটোৰ ইউনিফাইড কম্প্ৰেছিভ ষ্ট্ৰেংথ আৰু আমি আনডিষ্টাৰ্ব কৰা সয়েল চেম্পলটোৰ ইউনিফাইড কম্প্ৰেছিভ ষ্ট্ৰেংথৰ ৰেচিঅ'টো ডেট ইজ UCS অফ আনডিষ্টাৰ্ব এণ্ড UCS অফ ডিষ্টাৰ্ব ৰাইট চ' এইটোক আমি কি বুলি কওঁ উই কেন চে ইট ইজ চেনচিটিভিটি অ'কে ইট ইজ কল চেনচিটিভিটি চ' এই এক্সামত এনেকুৱা কুৱেশ্যনছ আহি থাকে চেনচিটিভিটিৰ ফিজিকেল মিনিংটো হৈছে কি উই কেন চে দ্য ষ্টেট অফ কনচিষ্টেঞ্চি কেন বি আল্টাৰ্ড ডিউ টু ৰিমল্ডিং অ'কে হুইচ শ্ব'জ দ্য লছ অফ চিয়াৰ ষ্ট্ৰেংথ অবভিয়াছলি আমি ডিষ্টাৰ্ব এজত যিমানটো চিয়াৰ ষ্ট্ৰেংথ পাম আৰু আনডিষ্টাৰ্ব ষ্টেজত ক্লে সয়েল এটাৰ যিমানটো চিয়াৰ ষ্ট্ৰেংথ পাম দেয়াৰ উইল বি এ ডিফাৰেঞ্চ অৰ ইট ইজ নাথিং বাট লছ অফ চিয়াৰ ষ্ট্ৰেংথ চ' সেইটোক কোৱা হয় চেনচিটিভিটি অ'কে বাকী টাৰ্মখিনি মই ক্লাছত ডিছকাছ কৰিছিলোঁ এক্টিভিটি প্লাষ্টিচিটি চ' এইখিনি তোমালোকে একবাৰ ৰিফাৰ কৰি ল'বা নেক্সট কুৱেশ্যনটো আমাক সুধিছে কি দ্য ভইড ৰেচিঅ' ফৰ চেচুৰেটেড সয়েল ইজ ইকুৱেল টু ৱাটাৰ কণ্টেণ্ট এণ্ড স্পেচিফিক গ্ৰেভিটি চ' এইটো একেটা ফৰ্মুলাৰ ওপৰতে বেচিছ কৰি আহিছে ইফ ইউ চি দ্য চেৱাক ফৰ্মুলা ডেট ইজ S ইজ ইকুৱেল টু WG ইয়াতে কি কৈছে চেচুৰেটেড সয়েল তাৰ মানে কি এছৰ ভেলটো 1 ফুল্লি চেচুৰেটেড সয়েল মানে আৰু ইটো আমি জানো ইকুৱেল টু কিমান হৈ গ'ল W ইনটু G চ' ভইড ৰেচিঅ' ইজ ইকুৱেল টু কিমান হৈ গ'ল ৱাটাৰ কণ্টেণ্ট ইনটু ইউ কেন চে G ডেট ইজ স্পেচিফিক গ্ৰেভিটি চ' কি হ'ল এনচাৰটো প্ৰডাক্ট চ' দুইটা মাল্টিপ্লাই কৰিলে আমি ভইড ৰেচিঅ' পাই গ'লোঁ ৱাটাৰ কণ্টেণ্ট ইনটু স্পেচিফিক গ্ৰেভিটি চ' সেইটো হৈ গ'ল কাৰেক্ট এনচাৰ চ' অপশ্যন বিটো হৈছে আমাৰ কাৰেক্ট এনচাৰ অ'কে চ' অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ প্ৰডাক্ট ইজ দ্য কাৰেক্ট এনচাৰ চ' কামিং টু নেক্সট আমাক কি সুধিছিলে চাওঁ নেক্সটটো চোৱা সয়েল ইজ ট্ৰান্সপৰ্টেড বাই উইনৰ দ্বাৰা যদি সয়েলটো ট্ৰান্সপৰ্টেড হয় তেতিয়া কি বুলি কোৱা হয় অবভিয়াছলি সয়েল ট্ৰান্সপৰ্টেড বাই উইন মানে কি এয়া চ' এয়াৰ ইজ এছ'চিয়েটেড উইথ এঅলিন মই প্ৰত্যেকবাৰ ৰিপিট কৰি পঢ়াইছিলোঁ তেতিয়া এঅলিন সয়েল ইজ নাথিং বাট ইট ইজ ট্ৰান্সপৰ্টেড বাই উইন যদি ট্ৰান্সপৰ্টেড বাই ৱাটাৰ সুধিলেহেঁতেন দেন উই কেন চে এলুভিয়েল যদি ট্ৰান্সপৰ্টেড বাই চি ৱাটাৰ সুধিলেহেঁতেন দেন উই কেন চে মেৰিন আৰু যদি ট্ৰান্সপৰ্টেড বাই লেকছ অৰ ইউ কেন চে হুইচ ইজ ৰেচিডুৱেল ইন কেছ অফ লেকৰ মানে ৰেচিডুৱেল সয়েলখিনিৰ কথা যদি সুধিলেহেঁতেন তেতিয়া আমি লেকষ্টিন সয়েল হ'লে মানে লেকত যিবিলাক ফৰ্মেশ্যনছ হয় ৰাইট চ' ইয়াতে এই কুৱেশ্যনটো ৰেচপেক্টত কুৱেশ্যন নম্বৰ অপশ্যন নম্বৰ A ইজ দ্য কাৰেক্ট এনচাৰ মুভিং টু নেক্সট পাৰ্ট হুইচ অফ দ্য ফলোইং ৰেছপনচিবল ফৰ ৰেচিডুৱেল সয়েল চ' ইয়াতে চোৱা ৰেচিডুৱেল সয়েল কি হয় য'ত পেৰেণ্ট ৰক্সটোৰ ওচৰতে সয়েলটো ফৰ্মেশ্যন হয় আৰু ট্ৰান্সপৰ্টেড সয়েল কি আছিলে য'ৰ পৰা পেৰেণ্ট ৰক্সটোৰ পৰা সয়েলটো এটা জেগাৰ পৰা এটা জেগালৈ গুচি যায় লাইক এলুভিয়েল সয়েলত কি হয় ৰিভাৰ এখনে কি হয় যিবিলাক ৰকৰ ছাৰ্ফেচ সয়েল আছিলে সেই সয়েলখিনি কঢ়িয়াই লৈ আনে বা ৰকৰ ছাৰ্ফেচৰ যিখিনি বোল্ডাৰ্ছ আছিলে সেইখিনি কি কৰে ভাঙি পেলাই ৰিভাৰৰ দ্বাৰা ফ্ল' কৰে ৰাইট চ' ইয়াতে চোৱা ৰেচিডুৱেল সয়েলৰ কথা সুধি আছে এই গোটেইখিনি এইটো কি হৈছে বতাহৰ দ্বাৰা বা উইণ্ডৰ দ্বাৰা ট্ৰান্সফাৰ হয় গ্লেচিয়াছ মানে কি আইচৰ দ্বাৰা ট্ৰান্সফাৰ হয় এটা জেগাৰ পৰা এটা জেগালৈ সয়েল ডেট ইজ অলছ' ট্ৰান্সপৰ্টেড সয়েল উইন অলছ' ট্ৰান্সপৰ্টেড সয়েল আৰু ৱাটাৰৰ দ্বাৰা যদি ট্ৰান্সফাৰ হয় অবভিয়াছলি অলিভিয়েল সয়েল যিবিলাক ট্ৰান্সপৰ্টেড সয়েল হয় যিবোৰ এটা জেগাৰ পৰা এটা জেগালৈ ৱাটাৰ ফ'ৰ্চৰ যোগেদি হয় গোটেইকেইটা ফিজিকেল এজেঞ্চিৰ কথা কৈ আছে আৰু ফিজিকেল এজেণ্টৰ কথা কৈ আছে চ' আমাৰ অপশ্যন হ'ব নান জেনেৰেলি কেমিকেল ৰিয়েকশ্যনছ বা কেমিকেল ৱেডাৰিং প্ৰচেছত কিছুমান ৰেচিডুৱেল সয়েল ফৰ্মেশ্যন হয় চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ চ' কামিং টু নেক্সট সুধিছে ইফ দ্য মেটেৰিয়েল অফ দ্য বেছ অফ কাছাকাণ্ডে লিকুইড লিমিট ডিভাইচ অন হুইচ দ্য কাপ কণ্টেইনিং সয়েল পেষ্ট ড্ৰপ ইজ সফ্টাৰ দেন দ্য ষ্টেণ্ডাৰ্ড হাৰ্ড ৰাবাৰ ডেট মিনছ আমি যিটো কাছাকাণ্ডে এপাৰেটাছ ইউজ কৰিছিলোঁ যিটো মই পঢ়াইছিলোঁ তোমালোকক তাতে যিখন হাৰ্ড ৰাবাৰ পেড ৰাখিছিলোঁ সেই হাৰ্ড ৰাবাৰ পেডখনৰ সলনি আমি কি কৰিলোঁ সেই যিটো তলৰ য'ত মানে সয়েল চেম্পলটো আমি পেষ্ট কৰোঁ তাৰ যিটো ছাৰ্ফেচটোৰ কথা কৈছে মানে সেই কাঁহীখনৰ যিটো ছাৰ্ফেচ হয় সেই ছাৰ্ফেচটোৰ কথা কৈছে যদি তাত হাৰ্ড ৰাবাৰৰ সলনি
সফ্টৱেৰ ৰবাৰ ইউজ কৰিলোহেঁতেন, সফ্টৱেৰ ৰবাৰ কৰি দিলোঁ, এনেই আমি কি কৰিছিলোঁ হাৰ্ড ৰবাৰ ইউজ কৰিছিলোঁ, তেতিয়া কি হ'ব লিকুইড লিমিট বাঢ়িব নে কমিব? অবভিয়াছলি যেতিয়া আমি সফ্টৱেৰ ৰবাৰ ইউজ কৰিম, যেতিয়া এইটো ইম্পেক্ট আহিব, যেতিয়া আমি ইম্পেক্ট ফ'ৰ্চ দিম, ডেট মিনছ যেতিয়া নাম্বাৰছ অফ ব্ল'জ দিয়া হ'ব, তেতিয়া কি হ'ব? উই কেন চে সোনকালে চইলৰ পেজটো লাগি যাব, ৰাইট? চইলৰ পেজটো লাগি যাব মানে কি? ইউ কেন চে ৱাটাৰখিনি সোনকালে ফ্ল' হ'ব, ৰাইট? যিমান ছফ্টৱেৰ ৰাবাৰ পেড হয়, তলৰ পেজটো যিমান ছফ্টৱেৰ হয়, সিমান বেছি সোনকালে কি হ'ব? দ্য গেপ বিটুইন দ্য পেজ উইল অনচাইড অৰ লাগি যাব, ঠিক আছে? ডেট মিনছ আমাৰ লিকুইড লিমিট মানে ফ্লুইডিটিটো বাঢ়ি গ'ল, ফ্লুইডিটি বাঢ়ি যোৱা মানে লিকুইড লিমিট বাঢ়ি যোৱা, ৰাইট? নেক্সট কুৱেশ্যনটো চোৱা, ইফ দ্য নেচাৰেল মইশ্চাৰ কণ্টেণ্ট ডেট ইজ WN আমাক দিয়া আছে 30.5, তাৰপিছতে ডেট ইজ আমি যদি পইণ্টত লিখোঁ 0.305, তাৰপিছতে আমাক দিয়া আছে লিকুইডিটি ইণ্ডেক্স 42.5, লিকুইডিটি ইণ্ডেক্স নহয়, আমাক কি দিয়া আছে? লিকুইড লিমিট দিয়া আছে, লিকুইড লিমিট ইজ গিভেন এজ 0.425 যদি আমি পইণ্টত লিখোঁ, তাৰপিছতে আমাৰ প্লাষ্টিক লিমিট দিয়া আছে 22.5 যিটো পইণ্টত আমি লিখোঁ যদি 225, তো আমাক সুধিছে দ্য ৰেচিঅ' অফ লিকুইডিটি ইণ্ডেক্স টু প্লাষ্টিক ইণ্ডেক্স আৰু লিকুইডিটি ইণ্ডেক্সৰ ৰেচিঅ'টো কি হয়? চ' ফৰ্মুলাটো কি আছিলে? লিকুইডিটি ইণ্ডেক্স আৰু প্লাষ্টিক ইণ্ডেক্সৰ লিকুইডিটি ইণ্ডেক্সৰ ফৰ্মুলা আছিলে WP নেচাৰেল ৱাটাৰ কণ্টেণ্ট মাইনাছ প্লাষ্টিক লিমিট ডিভাইডেড বাই প্লাষ্টিক ইণ্ডেক্স, আৰু আমাৰ যিটো কি আছিলে প্লাষ্টিক ইণ্ডেক্সৰ ফৰ্মুলাটো কি আছিলে? IP। চ' তলত এটা IP আছে, আকৌ লিকুইডিটি ইণ্ডেক্সৰ তলতো IP এটা আছিলে, চ' দুইটা IP একেলগ যদি হয় তললৈ আহি যাব IPটো, চ' আল্টিমেটলি আমাক সুধি আছে W minus WP IP স্কুৱেৰ, ৰাইট? চ' W minus WP, Wৰ ভেলুটো আমাক নেচাৰেল ৱাটাৰ কণ্টেণ্ট দিয়া আছে 0.305, হোৱাট ইজ WP? WP আমাক দিয়া আছে কিমান? দিছ ইজ WP 0.225, তাৰপিছতে আমাক দিয়া আছে IP মানে কি? IP ইজ নাথিং বাট লিকুইড লিমিট মাইনাছ প্লাষ্টিক লিমিট, চ' আমাৰ লিকুইড লিমিটৰ ভেলুটো দিয়া আছে 0.425 এণ্ড প্লাষ্টিক লিমিটৰ ভেলুটো আমাক দিয়া আছে 0.225, আৰু যিহেতু এই ফৰ্মুলাত আহিলে IP স্কুৱেৰ, আমাৰ ৰেচিঅ'টো সুধি আছিলে, চ' এইফালে আহিব স্কুৱেৰ। যদি আমি এইটো চল্ভ কৰোঁ আল্টিমেটলি আমি পামগৈ লাষ্টত 2, চ' আমাৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন C। অ'কে, আই হোপ তোমালোকে বুজি পাইছা, চ' কৰি চাবা এবাৰ। তাৰপিছত কামিং টু নেক্সট কুৱেশ্যন আহিছে কি? দ্য প্ৰচেছ অফ ৰিগেইনিং দ্য ষ্ট্ৰেংথ অফ ক্লে মেটেৰিয়েলে নিজৰ ষ্ট্ৰেংথটো কেনেকৈ ৰিগেইন কৰে? অবভিয়াছলি ইয়াতে অপশ্যনছ আছে আইচ'টপি, টিক্স'টপি, এক্টিভিটি নান। এক্টিভিটি ৰিলেটেড টু ভলিউম চেঞ্জ মই কৈছিলোঁ। টিক্স'টপিটো এনেকুৱা এটা টাৰ্ম য'ত চইলে নিজৰ ষ্ট্ৰেংথটো এটা পাৰ্টিকুলাৰ টাইমৰ পিছত গেইন কৰিব পাৰে, চ' মই গোটেইটো এক্সপ্লেইন কৰিছিলোঁ ভালকৈ, অপশ্যন B টো কাৰেক্ট হয়। টিক্স'টপি ইউ কেন চে ইট ইজ এ প্ৰচেছ অফ গেইনিং দ্য ষ্ট্ৰেংথটো গেইন কৰা এটা প্ৰচেছ হয়। Over a long period of time, a part of strength lost due to sensitivity can be regained. That particular term is known as Tixotopy. Tixotopy কি কাৰণে হয়? Because of rehabilitation of water molecules. যিবিলাক আমাৰ absorbed layer of water molecules আছে, সিহঁতৰ reorientation বা rehabilitation হোৱাৰ কাৰণে সি অৰিজিনেল ষ্ট্ৰেংথটোৰ অলপ হ'লেও ষ্ট্ৰেংথ গেইন কৰিব পাৰে। চ' অপশ্যন B টো হৈছে কাৰেক্ট এনচাৰ। নেক্সট কামিং টু sensitivity of a soil is defined as, sensitivity-টো আমাৰ কেনেকৈ ডিফাইন কৰা হয়? চ' আমি এইটো ডিছকাছ কৰি আহিছিলোঁ কি আনডিষ্টাৰ্ব ৰেচিঅ' অফ কম্প্ৰেছিভ ষ্ট্ৰেংথ অফ UCS অফ আনডিষ্টাৰ্ব চইল টু ডেট ৰিমল দ্য ডিষ্টেঞ্চ, চ' এইটো আগতে ৰিপিট হৈছে কুৱেশ্যনটো, অপশ্যন B টো কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যনটো আমাক কি সুধিছে চোৱা, নেক্সট কুৱেশ্যনটো আমাক সুধিছে দ্য মইশ্চাৰ কণ্টেণ্ট অফ এ চইল বিল' হুইচ চইল ভলিউম ইজ কনষ্টেণ্ট। চ' আমি যিটো আৰ্টাৰবাৰ্গ লিমিট কনচিষ্টেঞ্চি ইণ্ডেক্সৰ পঢ়িছিলোঁ তাতে আমি চাইছিলোঁ গ্ৰাফটো আছিলে কেনেকুৱা। চ' ইফ ইউ ড্ৰ দ্য গ্ৰাফ আমি পাইছিলোঁ এনেকুৱা এটা, এইফালে আছিলে ভলিউম আছিলে, এইফালে আছিলে ৱাটাৰ কণ্টেণ্ট, ফাৰ্ষ্ট আমাৰ এনেকৈ যায়, তাৰপিছত এনেকৈ যায়, ৰাইট? চ' ইয়াতে আছিলে আমাৰ শ্ৰিংকেজ লিমিট, তাৰপিছতে আমাৰ প্লাষ্টিক লিমিট, তাৰপিছতে আছিলে আমাৰ লিকুইড লিমিট, ৰাইট? চ' আমাক সুধিছে কি এইফালে আছিলে ভলিউম, এইফালে ভলিউম ড্ৰাই হয়। চ' ইয়াৰ পৰা চোৱা এই পাৰ্টিকুলাৰ লাইনটো কনষ্টেণ্ট হয়, ডেট মিনছ শ্ৰিংকেজ লিমিটৰ তলত ভলিউমটো কি হয়? কনষ্টেণ্ট হয়। চ' আমাৰ অপশ্যন যিটো C হয় সেইটো কাৰেক্ট এনচাৰ হয়, ঠিক আছে? অপশ্যন C টো আমাৰ কাৰেক্ট এনচাৰ হয়, ডেট ইজ শ্ৰিংকেজ লিমিট। অ'কে, নেক্সট কুৱেশ্যন নম্বৰ নেক্সটটো চোৱা কি সুধিছে। অ'কে, নেক্সট কুৱেশ্যনটো আমি কি সুধিছে চাই লওঁ। ইয়াতে আমাক সুধিছে দ্য ৱেইট অফ এ কণ্টেইনাৰ W1, চ' আমাৰ কণ্টেইনাৰ ৱেইটটো W1 দিছে, এণ্ড ডেট অফ কণ্টেইনাৰ উইথ চইল চেম্পল, কণ্টেইনাৰ লগত চইল চেম্পলটো যিটো আমাৰ মইষ্ট চইল চেম্পল হয়, য'ত আমাৰ তিতা চইলটো আছে, সেইটো হৈছে W2, মানে কণ্টেইনাৰ ৱেইটটো ইয়াতে ইনক্লুড হৈ আছে। আৰু থাৰ্ডটো হৈছে যেতিয়া আমি চেম্পলটো অভেনৰ পৰা উলিয়াইছোঁ তেতিয়া আমি ড্ৰাই চেম্পল পাইছোঁ, আৰু তাতে আমি পাইছোঁ W3, তাতো কণ্টেইনাৰ ৱেইটটো আছে। চ' আমি জানো ৱাটাৰ কণ্টেণ্ট ইজ নাথিং বাট, আমি ৱাটাৰ কণ্টেণ্ট জানো কি? ৱাটাৰ কণ্টেণ্ট মানে মইশ্চাৰ কণ্টেণ্ট, ইট ইজ নাথিং বাট ৱেইট অফ ৱাটাৰ কণ্টেণ্ট ইজ নাথিং বাট ৱেইট অফ ৱাটাৰ W/W ডিভাইডেড বাই WS। চলিড মানে কি? আমাৰ ড্ৰাই চইলখিনি, ড্ৰাই চইল কি হ'ব? অবভিয়াছলি আমাৰ ড্ৰাই চইল ক'ত আছিলে? W3 আছিলে, W3 ড্ৰাই চইল প্লাছ কণ্টেইনাৰ মাইনাছ কণ্টেইনাৰ, W3 মাইনাছ W1 কৰিলে কি হ'ল?
তলত যদি আমি W3 - W1 কৰোঁ weight of solid পাম that is dry soil plus container minus container so container weight to গুচি যাব so তলৰ টাৰ্মটো W3 - W1 ইয়াতে চোৱা W3 - W1 থকা অপশ্যন অকল এটাই আছে so option number A is the correct answer okay so coming to next question it was the last question total 20 ta questions দিয়া হৈছিলে so এই questionটো চোৱা when a given sample of soil containing coarse grain মই কৈছিলোঁ কি coarse grainত যেতিয়া মানে sand বা সৰু সৰু gravel সেইবিলাকৰ যেতিয়া water content determine কৰা হয় সেইটো ক্ষেত্ৰত আমি always picnometer method picnometer flux কিছুমান থাকে picnometer bottles থাকে সেই bottles বিলাকৰ সহায়ত we are try to find the water content okay so সেইটো আছিলে option number B option number A so picnometer to correct option number so তোমালোকে comment section ত জনাবা what is the formula for determination of water content using picnometer method so কেতিয়াবা সেইটো exam ত আহি থাকে so সেইখিনি আছিলে total 20 টা questions I hope তোমালোকে গোটেইখিনি questions-ৰ solutions-খিনি গম পাই গৈছা thank you and if you like the channel then please subscribe the channel and recommend with your friends thank you